हेलो फ्रेंड्स, वेलकम टू आवर चैनल जिज्ञ आई एस। आज आम आपर मजल हिस्ट्री एम सी किऊ सीरीजर चतुर्थ भिडिओ लिशो। ये भिडिओटर पी डी एफर आपनलोके आमार टेलीग्राम चैनल जॉइन करिब पारे, जार लिंक आमार डेस्क्रिप्शन दिया होय आसे। आजिर प्रथम क्वेश्चन टू, इन हुईच अफ दि फलोईंग प्लेसेस अफ आसाम चुकाफा एराइव्ड फार्ष्ट इन 1228। यार शुद्ध उत्तर तो हम ऑप्शन बी खामजांग। चुकाफा लेफ्ट हिज नेटिव लैंड इन बुर्मा इन 1215 AD। आफ्टर 13 इयर्स ऑफ एडवेंचर्स ही हेड एराइव्ड एट खामजांग इन आसाम इन 1228 AD। क्वेश्चन नम्बर टू, इन हुईच इयर चुकाफा एस्टाब्लिश्ड हिज कैपिटल एट चराइदेव। यार शुद्ध उत्तर तो हम ऑप्शन डी 1253। जदिव चुकाफा 1228 ख्रीष्टाब्दत आहि अहोमत उपस्थित होइसिल हि, इयार पिसत किन्तु तेउ अहोमत बहुत प्रत्याहबानर सम्मुखीन होइसिल, आरु एइ सकलोबुर प्रत्याहबान नेउसि अवशेषत 1253 ख्रीष्टाब्दत तेउ चराइदेउत निजर राजधानी स्थापन करिबोलै सक्षम होइसिल। क्वेश्चन नम्बर थ्री, हुईच अफ दि फलोईंग किंग इज सेड टू हेव इंट्रोड्यूस्ड द फेस्टिवल अफ माउंटिंग अन सिंगरी घर। इयार शुद्ध उत्तरटो हब अप्शन बी सुदांगफा। सुदांगफाक आमि बामुनी कुवर हिसाबेओ जानो, आरो तेवे निजर राजपातत आरोहण करार समयत सिंगरी घरत उठा उत्सवर आरम्भनि करिसिल। क्वेश्चन नम्बर फोर, कन्सिडार द फलोईंग स्टेटमेन्ट्स। स्टेटमेन्ट वान, सुहुंगमुंग वाज द फार्ष्ट आहोम किंग टू एडप्ट अ हिंदू टाइटल। स्टेटमेन्ट टू, सुहुंगमुंग क्रियेटेड टू निउ पोस्ट बरगोहाँ एंड बरपात्रगोहाँ। ইয়াত আমাক কারেক্ট স্টেটমেন্ট সোধা হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ অনলি ওৱান। সুহুংমুং প্ৰথমজন আহোম ৰজা আছিল যোনে হিন্দু নিয়ম অনুসৰি স্বৰ্গনাৰায়ণ উপাধিটো গ্ৰহণ কৰিছিল। আৰু ষ্টেটমেণ্ট দুইটো ভুল হয়, কিয়নো সুহুংমুঙে কেৱল বৰপাত্ৰ গোহাঁই পদবীটোহে সৃষ্টি কৰিছিল। বৰগোহাঁই আৰু বুঢ়াগোহাঁই পদবী দুইটা চুকাফাৰ দিনৰ পৰাই আহোম ৰাজ্যত প্ৰচলিত হৈ আহিছিল। क्वेश्चन नम्बर फाइव, कन्सिडार द फलोईंग स्टेटमेन्ट्स। सुहुंगमुंग वाज द फार्ष्ट किंग इन आसाम हू एडप्टेड शाका एरा। सुहुंगमुंग वाज द फार्ष्ट रूलर हू केरिड आउट अ सेन्सास इन हिज किंगडम इन 1510 AD। ইয়াত আমাক পুনৰ কাৰেক্ট ষ্টেটমেণ্ট সোধা হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন চি বোথ ওৱান এণ্ড টু, অৰ্থাৎ ষ্টেটমেণ্ট ওৱান আৰু টু দুয়োটা শুদ্ধ হয়। এতিয়া আমি অলপ শাকা এৰাৰ বিষয়ে জানি লওঁ। শাকা এৰা ইন্ট্ৰডিউচ কৰা হৈছিলে 1778 AD-ত। এই শাকা এৰা কোনে আৰম্ভণি কৰিছিল তাক লৈ বহুত বিবাদ জড়িত হৈ আছে। কোনোৰ মতে কনিষ্ক, যোন কুশান বংশৰ ৰজা আছিল, তেওঁ আৱিষ্কাৰ কৰা বুলি কয়, আৰু কোনোৰ মতে চিলভান হানা যোন সাতবাহন ডাইনেষ্টিৰ ৰজা আছিল, তেওঁ এই চাকা এৰা আৰম্ভ কৰা বুলি কয়। সি যি কি নহওক, আমাৰ অসমত পোনপ্ৰথমবাৰৰ বাবে চুহুংমুঙে চাকা এৰা আৰম্ভ কৰিছিল। এইখিনিতে আৰু এটা ইম্পৰ্টেণ্ট কথা, চাকা এৰাত ভিত্তি কৰি 1957 খ্ৰীষ্টাব্দত ভাৰত চৰকাৰে ইণ্ডিয়ান নেশ্যনেল কেলেণ্ডাৰ আৰম্ভ কৰিছিল। অৰ্থাৎ যি এই চাকা এৰা তাক ভিত্তি কৰিয়েই আমি যি বৰ্তমান কেলেণ্ডাৰ ইউজ কৰোঁ সেইখন বনোৱা হৈছিল 1957 খ্ৰীষ্টাব্দত। আৰু ষ্টেটমেণ্ট দুইটো শুদ্ধ হয়। হি ৱাজ দ্য ফাৰ্ষ্ট ৰুলাৰ হু কেৰিড আউট আ চেঞ্চাছ ইন হিজ কিংডম ইন 1510 AD। क्वेश्चन नम्बर सिक्स, कन्सिडार द फलोईंग स्टेटमेन्ट्स। सुहुंगमुंग क्रियेटेड द पोस्ट अफ बरपात्र गोहाई टू एडमिनिस्टार द टेरिटरी अफ चुटियास। स्टेटमेन्ट टू, फ्रसेनमुंग बरगोहाई वाज मेड द फार्ष्ट बरपात्र गोहाई। ইয়াত আমাক পুনৰ কাৰেক্ট ষ্টেটমেণ্ট সোধা হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি নেইডাৰ ওৱান নৰ টু, অৰ্থাৎ ষ্টেটমেণ্ট ওৱান আৰু ষ্টেটমেণ্ট টু দুয়োটা ভুল হয়। চুহুংমুঙে যদিও বৰপাত্ৰ গোহাঁই পদবীটোৰ সৃষ্টি কৰিছিল, কিন্তু তেওঁ সেই পদবীটো চুতীয়াসকলৰ ঠাইখিনি এডমিনিষ্ট্ৰেট কৰিবলৈ ওলোৱা নাছিলে। চুতীয়াসকলৰ ঠাইখিনি দখল কৰাৰ পাছত সেই ঠাইখিনি এডমিনিষ্ট্ৰেট কৰিবলৈ তেওঁ শদিয়া খোৱা গোহাঁই নামৰ এটা পদবীৰ সৃষ্টি কৰিছিল। আৰু ফ্ৰাচেনমুং বৰগোহাঁই প্ৰথমজন শদিয়া খোৱা গোহাঁই আছিল।
Question number 7. Which of the following post was created by Suhungmung to administer the newly acquired Kosari territory? Jenekoi Suhungmunge Sutia Hokolor pra dokhol kora thaikhini administer koriboloi hodia khua guhai podobitur srishti korisil thik heidore Kosari Hokolor pra dokhol kora thai administer koriboloi teo morongi khua guhai podobitur srishti korisil. To iyar shuddha uttor tu hobo option C morongi khua guhai. Question number 8. The first Mohammedan invasion of Ahom kingdom took place during the reign of. Here, shuddha uttor tu hobo option D Suhungmung. Suhungmungor dinot 1527 khristabdot Bongo dekhor Musalman hokole pun prothom baror babe Ahom rajyo akromon korisil. Question number 9. Consider the following statements. Babur was contemporary of Suhungmung. Suhungmung was the first Ahom king to strike coins. Yet amak punor correct statement khudha hoi se, yet khudha uttor tu hobo option A only one. Babore pundharokho sabbis khristabdot uttor bharotot mughal bongkhor arambhani kori sil, aru hei khamayot akhamor roza asil Suhungmung. Question or statement due to bhul hoi, kano Suklengmung or Gorgoya roza was the first Ahom king to strike coin. Suklengmung Gorgoya Roza hisape jana jay kyonu teo nijor rajdhani Bokotar pora Gorgaon loi holoni korisil and he was the first Ahom king to strike coins. Ekhinite eta important information je Ahom hokolor ji homuh coins asile tar shape octagonal asile orthat ahta dik asile. Etu eta hoghonay porikkhat khudha question hoy je Ahom hokolor coins bilakor shape ki asile. Shuddha uttor tu hobo octagonal. Question number 10. Consider the following statements. Statement 1. Sukampha introduced the festival of worshipping Durga Puja in Ahom Kingdom. Statement 2. Pratap Singh created the post of Halal Guhai to administer the Dorong region. To yar shuddha uttor tu hobo option A only one. Durga Puja ahomot pun prothom baror babe Sukampha dinote udjapon kora hoisile. আর ইয়াত স্টেটমেন্ট দুইটো ভুল হয় সুখামফা বা খুড়া রজাই আই হালাল গুহায় পদবিতৰ সৃষ্টি কৰিছিল টু এডমিনিষ্টাৰ দা ডৰং ৰিজন আৰু লেছাইডং বৰগুহায় আছিল প্ৰথমজন হালাল গুহায়. কোৱেশ্চন নম্বৰ 11. কনসিডাৰ দা ফলোইং স্টেটমেন্টস দা মুগলছ এটেক্ট আসাম ফৰ দা ফার্স্ট টাইম ডিউৰিং দা ৰেইন অফ জয়ধ্ব সিংহ. স্টেটমেন্ট 2. পাইক সিস্টেম ওয়াজ দা ব্ৰেইন চাইল্ড অফ লাচিত বৰফুকান. Statement 3. Pratap Singh introduced the system of paying posa to the miris, dofolas, akka and sarduaria bhutias. Yet amak punor correct statement khudha hoise jar khudha uttor tu hobo option B 3 only or third statement 1 aro 2 duita bhul hoy. The Mughals attacked Assam for the first time during the reign of Pratap Singh, not Jayodhya Singh. Statement 2 bhul hoy. Pike system was the brainchild of Mumai Tamuli Borborua, not Lasit Borphukan. During the reign of Pratap Singh, Mumai Tamuli Borborua introduced the pike system, which was a corvi labor system. Corvi means kind of an unpaid labor system, which is temporary in nature, where the adult and able males of the kingdom were obligated to render service to the state. Or tha ji hokol rajyor adult and able male asil, teoluke rajyor proti hewa agborhua tu badhyotamulok asil, and form its militia. Aru teolukor darai rajyor hoinno bahinio gothon kora hoisil in return for a piece of land for cultivation. Yar babe teolukok paik hokolok khetir babe edukhor mati prodan kora hoisil. Statement 3 to shuddha hoy. Pratap Singh introduced the posa system. Posa system was a kind of payment made by inhabitants of particular villages to the hill tribes to buy off their rates. অর্থাৎ সেই সময়ত সঘনাই এটা কথা লক্ষ্য কৰা হৈছিল যে যিসকল পাহাৰীয়া জনজাতি আছিল তেওঁলোকে প্ৰায়ে পাদদেশত বসবাস কৰা লোকসকলৰ গাঁওসমূহ আক্ৰমণ কৰি লুটপাত চলাইছিল আৰু সেই লুটপাতৰ পৰা ৰক্ষা পৰিবৰ বাবেই প্ৰতাপ সিংহই এই ছিষ্টেমটো ইন্ট্ৰডিউচ কৰিছিল য'ত পাদদেশত থকা লোকসকলে এটা নিৰ্দিষ্ট পৰিমাণৰ ধন আগবঢ়াইছিল পাহাৰীয়া লোকসকলক সো ডেট দে কেন এভইড দেয়াৰ ৰেজ. কুৱেশ্চন নম্বৰ 12. Which of the following Ahom kings took the title of Gajapati? Yar khuddha uttor tu hobo Pratap Singh. Orthat Pratap Singh ke Gajapati hisapeo jana jay. Question number 13.
Consider the following statements. Battle of Saraighat took place during the reign of Chakradha Singha. Statement 2. Shihabuddin Talis accompanied Raja Ram Singh to Assam and left an interesting account of the condition of Assam in his account Fatiah I Ibriah. Yet amak incorrect statement hurise. Porikhat ami etu bhalkoi lakkho kora tu zaruri hoy je amak correct khuda hoise na incorrect khuda hoise. Gotike yat amak jehetu incorrect khudise to yar khuddha uttor tu hobo option C both 1 and 2 orthat statement 1 aro statement 2 duita full hoy. Statement 1 Saraighatar juddhar samayot ahom raja asil Udayaditya Singha jodiu hokolu preparation Chakradha Singhar dinote hoisile kintu teo juddhar age age teor mitru ghotisil he he Saraighatar juddhar samayot ahom raja asil Udayaditya Singha aru Shihabuddin Talise Mir Jumlar logot ahomoloi ahisil jetia Mir Jumlai Jayodhya Singhok akraman korisil aru আৰু সেই সময়ত তেওঁ ফাতিয়াহ আই ইব্ৰিয়াহ বুলি এটা টুকা লিখি থৈ গৈছিল যিটো টুকাত অসমৰ সমসাময়িক ৰাজনৈতিক অৰ্থনৈতিক সাংস্কৃতিক আদি দিশৰ বিভিন্ন গুৰুত্বপূৰ্ণ তথ্য পোৱা যায় কুৱেশ্চন নম্বৰ 14 হুইচ অফ দি ফলোইং কিং ইজ অলছো নোন এজ ভগনীয়া ৰজা তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি জয়ধ্য সিংহ যেতিয়া মীৰ জুমলাই আহোম ৰাজ্য আক্ৰমণ কৰিছিল সেই সময়ত জয়ধ্য সিংহই নিজৰ ৰাজধানী গড়গাঁও এৰি নামৰূপলৈ পলায়ন কৰিছিলে আৰু সেয়েহে তেওঁক ভগনীয়া ৰজা হিচাপে আখ্যা দিয়া হয় কুৱেশ্চন নম্বৰ 15 হুইচ অফ দি ফলোয়িং কিংছ ৰিং উইটনেছ দ্য ফাৰ্ষ্ট এণ্ড লাষ্ট এক্সপিডিশ্যন এগেইনষ্ট মিছিমিছ ডিউৰিং দ্য আহোম ৰুল তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি ৰামধ্য সিংহ কুৱেশ্যন নম্বৰ 16 দ্য বেটেল অফ ইটাখুলি ৱাজ ফট ইন হুইচ অফ দি ফলোয়িং ইয়াৰ্ছ তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি 1682 ইটাখুলিৰ যুদ্ধ আহোম আৰু মোগলৰ মাজৰ অন্তিমখন যুদ্ধ আছিল এই যুদ্ধত আহোমসকলে মোগলক পৰাস্ত কৰি মানাস নৈখন আহোম আৰু মোগলৰ মাজত বাউণ্ডৰী হিচাপে নিৰ্ধাৰিত কৰিছিল হুইচ অফ দি ফলোয়িং আহোম কিং ৱাজ ডেছক্ৰাইবড এজ দ্য শিৱাজী অফ ইষ্টাৰ্ণ ইণ্ডিয়া বাই এছ কে চেটাৰ্জী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি ৰুদ্ৰসিংহ ৰুদ্ৰসিংহ ৰজা হোৱাৰ পিছতে কালচাৰেল দিশটোত অত্যন্ত গুৰুত্ব দিছিল তেওঁ বহিৰাজ্যৰ পৰা কাৰিকৰো মতাই আনিছিল নিজৰ ৰাজ্যত কাম কৰাবলৈ আৰু তেওঁৰ এই যি সাংস্কৃতিক সম্বন্ধ গঢ়াৰ মনোকামনা বা ইচ্ছা আছিল সেই ইচ্ছাটোৰ ওপৰত ভিত্তি কৰিয়েই এছ কে চেটাৰ্জীয়ে তেওঁক শিৱাজী অফ ইষ্টাৰ্ণ ইণ্ডিয়া হিচাপে আখ্যা দিছে কুৱেশ্যন নম্বৰ 18 হুইচ অফ দি ফলোয়িং কিংছ ইণ্ট্ৰডিউচড 5 নিউ খেলছ কাকতি কটকী বৈৰাগী খাউণ্ড এণ্ড দলৈ ফৰ বেটাৰ এডমিনিষ্ট্ৰেশ্যন তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি ৰুদ্ৰসিংহ কুৱেশ্যন নম্বৰ 19 লেণ্ড ছাৰ্ভে ইন শিৱসাগৰ ৱাজ ষ্টাৰ্টেড বাই হুইচ আহোম কিং ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন বি গদাধৰ সিংহ গদাধৰ সিংহই যেতিয়া চুলিকফা বা লৰা ৰজাৰ উপদ্ৰৱৰ পৰা পলায়ন কৰি ঘূৰি ফুৰিছিল তেতিয়া তেওঁ লৱাৰ আছাম বা নামনি অসমত মুছলমানসকলে লেণ্ড ছাৰ্ভে কৰা লক্ষ্য কৰিছিল আৰু সেয়েহে তেওঁ ৰজা হোৱাৰ পিছত শিৱসাগৰত লেণ্ড ছাৰ্ভে আৰম্ভ কৰিছিল কিন্তু তেওঁ এই কাম সম্পূৰ্ণ কৰিব পৰা নাছিল তাৰ আগতেই তেওঁৰ মৃত্যু ঘটিছিল আৰু সেয়েহে তেওঁৰ পাছত ৰুদ্ৰসিংহই শিৱসাগৰৰ লেণ্ড ছাৰ্ভেৰ কামটো সম্পূৰ্ণ কৰিছিল কুৱেশ্যন নম্বৰ 20 হুইচ অফ দি ফলোয়িং কিংছ ৰেইন ছ' দ্য বিগিনিং অফ মোৱামৰীয়া ৰিবেলিয়ন তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি লক্ষ্মীসিংহ প্ৰথম মোৱামৰীয়া ৰিবেলিয়ন 1769ত আৰম্ভ হৈছিল আৰু সেই সময়ত আহোম ৰজা আছিল লক্ষ্মীসিংহ তো বন্ধুসকল আজিৰ এই ভিডিঅ'টো আমাৰ ইমানতে অন্ত পৰিল আহোমসকলৰ বিষয়ে আৰু বহুতো জানিবলগীয়া কথা আছে আৰু এইটো এটা অত্যন্ত ইম্পৰ্টেণ্ট টপিক হয় প্ৰায়ে বহুত কুৱেশ্যন অসমৰ পৰীক্ষাবিলাকত আহোমসকলৰ পৰাই সোধা হয় গতিকে আমি আৰু 2-3টা ভিডিঅ' আহোমসকলৰ ওপৰত উলিয়াম যাতে আহোমসকলৰ বিষয়ে আহিব পৰা সকলোবোৰ ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আমি কভাৰ কৰিব পাৰোঁ ধন্যবাদ